হেল্ল' তিলকন বৈ আজি জংঘললৈ যাওঁ অলপ খৰি অলপ লৈ আহিম তাকে ক'ত যাব জংঘল ঠিক আছে ময়ো যাম ভদিয়া কোলাই আৰু মিঠৈকো কৈ দিবি একেলগতে গোটেইকেইটা গ'লে ভাল হ'ব অলপ বেছিকৈ আনিব পাৰিম ন তহঁতি গোটেইকেইটা ওলাই মই চাৰিআলিতে ৰখি আছোঁ টাইগাৰ দা একদম দা চালৈ ৰখিয়ে আছে টাইগাৰ দা দা চালৈ একদম ৰেডি হৈ আছে আৰু কি সোনকালে যাওঁ আন্ধাৰ হৈ যাব নহ'লে বলক বলক আজি জংঘলত যি পাং চব এফালৰ পৰা মহতিয়াই আনিম আৰু টাইগাৰ দা জংঘলখন কিন্তু বহুত ডাঙৰ আছে ৰে এয়া কি ডাঙৰ দেখিছ আৰু আহি থাক ইমান ডাঙৰ জংঘল তহঁতিকেইটা ক'ত দৌৰিছ আগত তহঁতি কি জংঘল চিনি পাৱ নেকি উস্তাদি পাইছ যে চিনি পালো নাপালো কি আছে জংঘল আহিছে যেতিয়া দৌৰিবই লাগিব তই থাক আমি হ'লে দৌৰি নহ'লে দেই যা ধৰ কিন্তু আকৌ ইয়াত চাবি ভূতো আছে বাদ দে থৈ ভূতলে কোনে ভয় কৰে তহঁতি কি ফটা লেকচাৰ দি আছ গুৰি দিম আই টাইগাৰ দা পকৰতে গুৰটো দিলে যে নিদি তোক চাই থাকি অথনিবা ফটা লেকচাৰ মাৰি আছ তহঁতি গুৰটো খাই কেনেকুৱা লাগিলে কোলাটো দাঁতকেইটা জাপা কিমাননো উলিয়াই নিত সেইকেইটা দাঁতকেইটা সোমোৱাই দাঁতকেইটা আৰু এই পানী অকণ সোমোৱাই দিওঁ দে নহ'লে ইমান ধুনীয়া জেগাডোখৰ পানী ভুচা ইমান ধুনীয়া টাইগাৰ গাটোকে ধুই লওঁ নেকি নহ'লে ইয়াতে কোলাই কিমান দিন তই গা ধোৱা নাই গা গোন্ধ ওলাই গৈছে এনেই তই কোলাই নহয় চুপ থাক তহঁতৰ ইয়াত গা ধুবলৈ অহা নাই আমি খৰিচা পেলাইছোঁ খবিছা তিলকন চা কি মজা লাগিছে গছাত উঠি বে মজা লাগিছে এইকেইটাই চা উঠিব নোৱাৰে কেনেকৈ তলৰ পৰা চাই আছে তহঁতি তলতে থাক আৰু দেই হ'বা দে আমি তলতে থাকিম তহঁতি ওপৰতে উঠি থাক যেতিয়া পৰি মৰি ঠেং ভৰি ভাঙিব তেতিয়া চাবি টাইগাৰ ভালকৈ উঠিব দেই চাব কিন্তু পৰি যাব তই মোক উঠিবলৈ শিকাব নালাগে মই জানো তই চুপ থাক তলত বহি থাক গালি আৰু কিমান দেখা তই চুপ থাক একে গুৰে তোৰ দাঁতকেইটা সোমোৱাই দিম ভিতৰলৈ পৰিলো ধৰ পৰিলো এই কুকুৰকেইটাৰ লগত আহি আজি মোৰ মূৰটোকে ফাটিলে আমাৰ টাইগাৰটো চা মূৰতে দুখ পালে টাইগাৰটো উঠক যেন তেনে উঠক কুকুৰহাত তহঁতৰ কাৰণে মই আজি পৰিলোঁ তহঁতৰ লেকচাৰ ফটা লেকচাৰ শুনি মোৰ মাথাটো ঘূৰাই গ'লগৈ সেইকাৰণে পৰিলোঁ কুকুৰহঁত আৰু আগলৈ গৈ থাকোঁ টাইগাৰ দা কোলে আনিলে ভয়হে লাগিছে ভটিয়াডালত ভয় লাগিলেই ভয় লাগিব নালাগে মই আছোঁ মই সদায় আহি থাকোঁ কিহৰ ভয় তহঁতি সোনকালে সেইটো চা চাইডত সেইটো কি ৰখাই থৈছে চাবি জাপ মাৰি ধৰিব আকৌ তই মোৰ নামটো ললিগে যে ভয়তে কি তই নামো পাহৰিলি নেকি আহি থাক ভয় খাব লাগে আহি থাক কলৈ লৈ এখন এইটো ভূতৰ ঘৰ নে কি সঁচাকে দেই এতিয়াহ'লে মোৰো ভয় লাগিছে দেই টাইগাৰ আপুনি কলৈ লৈ আহিলে ব'লক সোনকালে ঘৰ যাওঁ ৰ আজি মই ৰাস্তাই পাহৰি গ'লোঁ ক'ৰবাতহে ওলালোহি ৰাস্তা পাহৰিলে কি হ'ব এতিয়া তহঁতি চিন্তা নকৰিবি মই তহঁতক যেনেকৈ ঘৰৰ পৰা আনিছোঁ তেনেকৈ ঘৰলৈ আকৌ ঘূৰাই লৈ যাম মোৰ পাছে পাছে তহঁত আহি থাক ভয় নকৰিবি আহি থাক এইবোৰ কাৰ ঘৰ ইমানবোৰ কেনেকুৱা ঘৰ বৰ ভয়ানকচোন ইয়াৰ পৰা সোনকালে ওলক তহঁতি ভয় নকৰিবি মই কিবা এটা কৰি আছোঁ কোন তই কি লাগে তোক মই ভূত হয় আৰু ইয়াত ভূতৰ ঘৰ হয় ইয়াত আমি বহুত ভূত থাকোঁ আজি তহঁতক পেট ভৰাই খাম মই হ'লো ভূতৰ ৰজা আৰু তহঁতক আজি মই খাম পিচ পিচ কৰি আজি বহুতকেইটা একেলগতে খাম বাপৰে কেইটা তহঁতি 1 2 3 4 এতিয়া তোৰ দাঁতকেইটা উলিয়া দাঁতকেইটা
অথনিৰ পৰা বহুত দাঁত উলিয়াইছিলে উলিয়াই এতিয়া দাঁতকেইটা চাওঁতো দাঁতকেইটা তিলকন এতিয়া দাঁত নোলায় চকু পানীহে ওলাব আৰু গোলাই যাব তহঁতি যোনেই নহওক ইয়াৰ পৰা আঁতৰি যা আৰু আমাক যাবলৈ দে নহ'লে তহঁতৰ প্ৰতি বেয়া কৰি দিম তই আমাক গতি বেয়া কৰিবি তোক কি কৰিম চাই ল তহঁতি তাৰমানে মোৰ কথা নুশুন তহঁতক মানে মই দিবই লাগিব তই কোন হয় তই আমাক দিবলৈ আমাৰ তিনিটাক চাই ল আগত এবাৰ তাৰপিছত কবি চাওঁ মোৰ দা উলিয়াবই লাগিব মানে হৰিচম্বু তহঁতক চালা আজি খতমেই বনাই দিম ইয়াৰ দেহা আছে দেখোন আমাক কাটি পেলাব পলা তোক চাই ল'ম আকৌ আহিম এদিন মজা মজা দাদা এই বৈ তহঁতক ফটা লেকচাৰ মাৰি দিব নালাগে এতিয়া নহ'লে আকৌ আমাক গোটেই পাব ঘৰ যাওঁ